নিশ্চয় কৈ যেতো 2024 বৰ্ষৰ লোকসভা নিৰ্বাচন সমাগত আৰু প্ৰতিটো দলে ইতিমধ্যে কুচকাৱাজ আৰম্ভ কৰিছে আৰু যেতো হোদিতপুৰৰ গহপুৰ যি বিধানসভা সমষ্টি আছে লোকসভা নিৰ্বাচনত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে আৰু যেতো কংগ্ৰেছৰ কেনেকুৱা তৃণমূল পৰ্যায়ত কেনেকুৱা তেওঁলোকে কুচকাৱাজ আৰম্ভ কৰিছে সেই বিষয়ে আজি আমি কথা পাতিম যেতো মই ব্লক কংগ্ৰেছৰ অফিচত উপস্থিত আছোঁ যথেষ্ট সংখ্যক মোৰ হৈতে কংগ্ৰেছৰ নেতা কৰ্মী উপস্থিত আছে পুনে পুনে আপোনাৰ আসলে আহিছোঁ যেতো লোকসভা নিৰ্বাচনৰ বাবে প্ৰতিটো দলে কিন্তু কুচকাৱাজ আৰম্ভ কৰিছে গতিকে গহপুৰত তৃণমূল পৰ্যায়ত যদি আমি আপোনাক সোধোঁ তেন্তে কংগ্ৰেছৰ কেনেকুৱা এটা আভাস দিব নাই আপোনালোকৰ কাৰণে আমি ইয়াত ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি তৃণমূল পৰ্যায়ত আমি কংগ্ৰেছ কৰ্মীসকলে এক লগ হৈ আমি কাম আৰম্ভ কৰিছোঁ যিহেতুকে লোকসভা সমাগত গতিকে আমি আপ্ৰাণ চেষ্টা কৰিছোঁ গহপুৰ সমষ্টিৰ পৰা যাতে আমি সৰ্বাধিক ভোট দি আমাৰ যিজন নেতা হ'ব যিজন আমাৰ কেণ্ডিডেট হ'ব তেওঁক ভোট দি আমি জিকাবৰ কাৰণে চেষ্টা কৰিছোঁ আপুনি গতিকে আমি এটা তাৰ আলোচনাৰ কাৰণে আহিছোঁ যে আমি অনাগত লোকসভা নিৰ্বাচনৰ কাৰণে আমি কেনেধৰণে কাম কৰিম এতিয়া আমাৰ এটা হেৰি আছে আমি প্ৰথম মণ্ডল পৰ্যায়ত আমি গঠন কৰিছোঁ মণ্ডলৰ পাছত আমি বুথ লেভেলত আমি বুথ লেভেল সক্ৰিয় কৰিবৰ কাৰণে আমি আজি এটা আলোচনাত ইয়াত বহিবলৈ আহিছোঁ যেতিয়া আপোনালোকে গাঁৱে গাঁৱে যায় তেতিয়া কি দেখে যে কংগ্ৰেছৰ কথা কি শুনে নাই কংগ্ৰেছ কেনেকৈ কংগ্ৰেছৰ ৰাইজৰ কথা এতিয়া কংগ্ৰেছে ভাল আগতকৈ ভাল আগতকৈ বহুত ভাল এতিয়া আমি পাইছোঁ কাৰণ যিহেতুকে কৈছে যে বিজেপিৰ আমি তিক্ততা পাইছোঁ বিজেপিয়ে সদায় মিছা কথা কৈ কৈ আছে গতিকে আমাৰ কংগ্ৰেছটো আহিব লাগে ভাল নেতা এজন লাগে এই কথা কিন্তু আমাক ৰাইজে অৱগত কৰিছোঁ এতিয়া আপোনালোকে কাক বিচাৰিব লোকসভা নিৰ্বাচনত কিবা গম পাইছে নেকি চাওক আমাৰ গহপুৰ সমষ্টিৰ এজন কেণ্ডিডেট ওলাইছে আপোনালোকে নিশ্চয় গম পাইছে হেমন্ত বিজয় মহন্ত তেখেতে কেণ্ডিডেট বিচাৰিছে আমি আশাবাদী আমি কাৰণ যিহেতুকে নেকি তেখেতে গহপুৰৰ মানুহ আমি গহপুৰৰ পৰা এজন এম পি হওঁতে আমি আশাবাদী গতিকে আমি তেখেতৰ কাৰণে আমি এটা চেষ্টা কৰিম যিমান পাৰোঁ বা তেখেতক নিদিলেও আন এজনক দিলেও দলৰ স্বাৰ্থত আমি বেলেগকো দিম কিন্তু আমি আশাবাদী বিশেষকৈ হেমন্ত বিজয় মহন্তই পালে আমি গহপুৰৰ মানুহ আৰু উঠি পৰি লাগিব বেছিকৈ নিশ্চয় কি ক'ব খুব চমুকৈ যিহেতু কংগ্ৰেছৰ এইবাৰ ভেটি কেনেকুৱা হ'ব নিশ্চয় আপোনালোকে শুনিছে মিডিয়া হওক বা ছ'চিয়েল মিডিয়াই হওক সম্পূৰ্ণৰূপে কেৱল কংগ্ৰেছৰ কথা আল্টিমেটলি আপোনালোকে দেখিছে ভাল বেয়া যি ধৰণে হওক কংগ্ৰেছ যদি ইমানেই শক্তিহীন হয় কংগ্ৰেছ যদি ইমানেই শক্তিশালী নহয় বৰ্তমান মানে মুখ্যমন্ত্ৰী ডাঙৰীয়া মানে 24 ঘণ্টা যে কংগ্ৰেছৰ এম এল এৰ পিছত লাগি থাকে আৰু সাংগঠনিকভাৱে 24 ঘণ্টা যিমানখিনি দেখে আপোনালোকে কংগ্ৰেছ মানে আল্টিমেটলি কংগ্ৰেছৰ বাহিৰে বিকল্প নাই অসমত আৰু প্ৰত্যেক জনগণে কংগ্ৰেছৰ অবিহনে যে অসমৰ ভৱিষ্যত ৰাজনৈতিক ভৱিষ্যতৰ কোনো অস্তিত্ব নাথাকে আৰু এই গোটেই কথাখিনি আপোনালোকে মিডিয়াৰ থ্ৰুদি আৰু বিশেষভাৱে জনসাধাৰণ সম্পূৰ্ণভাৱে তিক্ত আৰু জনসাধাৰণ নিশ্চিতভাৱে এতিয়া কি হয় এটা দুখৰ পৰিৱেশ বাতাৱৰণ সৃষ্টি কৰা হৈছে যিধৰণে মানুহখিনি যাতে ভ্ৰান্তিৰ সৃষ্টি কৰিব পাৰে আৰু মানুহখিনিৰ চকুত এনেকুৱা ধূলি মাৰিছে যে মানুহখিনি বিভ্ৰান্তি হয় গতিকে আমি জানো অসমৰ মানুহ আৰু অসমৰ সৰ্বসাধাৰণ ৰাইজে প্ৰকৃত চৰিত্ৰ আৰু প্ৰকৃত কথাবিলাক গম পায় আৰু যি ধৰণৰ পৰিৱেশ এটা হৈছে নিশ্চিত মানুহে সঠিক উত্তৰ এই অহা যিখিনি ইলেকশ্যন হ'ব তাত উত্তৰ প্ৰত্যুত্তৰ দিব বুলি আমি বিশ্বাস কৰোঁ নিশ্চয় আৰু আছে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু এতিয়া তৃণমূল পৰ্যায়ত গাঁওসমূহত দেখা যায় ঘৰে ঘৰে আঁচনি লাভ কৰিছে তাৰ পাছতো আপোনালোকক আদৰি ল'ব বুলি ভাবে নাই আঁচনিটোত আমি বিশ্বাস নকৰোঁ কাৰণ কংগ্ৰেছৰ দিনতো বহুত আঁচনি দিছিলে শেহতীয়াকৈ যিবিলাক মানুহে ঘৰ দিব নোৱাৰিছিলে চৰকাৰে সেইবিলাকক 25,000 টকাকৈও দিছিলে মানুহক যে মানে বেনিফিচিয়াৰী মানে টকা বা যিকোনো আঁচনিয়ে যে মানুহবিলাকে যে অলমনি ৰাখিব পাৰে সেইটো আমি বিশেষকৈ গহপুৰবাসীৰ ৰাইজক মই এইটো বিশ্বাস নকৰোঁ আৰু এতিয়া আমি গাঁৱে গাঁৱে গোটেই ৱাৰ্ডে ৱাৰ্ডে যিহেতু ঘূৰি ফুৰিছোঁ এতিয়া গম পাইছোঁ তেখেতসকলে যে আমাক এটাই কয় আপোনাৰ লগত আমি আছোঁ মানে চৰকাৰে বৰ্তমান চৰকাৰখনে যিহেতু কিবা এটা ক'লেই যে জেল হাজতত ভৰাই যে আমাৰ নিচিনা সাধাৰণ মানুহবিলাক কি অৱস্থা কৰিব সেইটো ভাবি তেখেতসকলে ভয়ত মানে মানে তাহি মধুসূদন দেখি আছে আৰু ভিতৰি ভোজে তেওঁলোকে মানে একদম গুজৰি গুমৰি আছে যে এইবাৰ লোকসভা নিৰ্বাচনত মানে কংগ্ৰেছৰ হৈ তেখেতসকলে ব্যাপকভাৱে মানে ভোট দিম বুলি আমাক গাঁৱে গাঁৱে ৰাইজবিলাকে কৈছে আপোনালোক বিশ্বাস সম্পূৰ্ণ আমাৰ ৰাইজৰ ওপৰত বিশ্বাস আছে আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু 2024 লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ আৰু দুটামাহ গতিকে আপোনালোক বিশ্বাসীনে যে কংগ্ৰেছক এবাৰ আদৰি ল'ব নিশ্চয় বিশ্বাসী এতিয়া আপুনি আৰু এটা প্ৰশ্ন কৰিলে যে এইবাৰ আঁচনি যিহেতু বিজেপিয়ে দি আছে সেইকাৰণে কংগ্ৰেছে ভোট নাপাব নেকি সেইটো গোটেই আপুনিও জানে আৰু গোটেই অসমে জানে প্ৰথম কথা হ'ল কি গোটৰ যিসকল মহিলাসকলক যে গোটৰ ঋণৰ পৰা যে ৰেহাই দিব বুলি এটা যিটো ঘোষণা মুখ্যমন্ত্ৰীয়ে কৰিছিলে বৰ্তমানলৈকেতো ৰেহাই নিদিলে সেইটো সকলোৱে জানে তেওঁলোক বাকী আৰু ফাঁকিত চলি আছে 2 নম্বৰতে লাখপতি বাইদেউ যে লাখপতি বাইদেউৰ ক্ষেত্ৰত এই 1,00,000 টকা যে দিব
সেইটো একেবাৰে সম্পূৰ্ণ মিছা। ইতিমধ্যে মহিলাসকলে বুজি পাইছে তেওঁলোকৰ যিবিলাক গাইডলাইন বান্ধি দিছে সেই গাইডলাইনকেইটা কোনো মহিলা 99% মহিলাই যে পইচা নাপায় সেইটো নিশ্চিত হৈছে। আৰু এইবাৰ কিন্তু তেওঁলোকৰ সেই আঁচনি পোৱা বাইদেউসকলেই তেওঁলোকক বিজেপিক যে ধ্বংস কৰিব সেইটো ইতিমধ্যে নিশ্চিত হৈছে। সেইটো আপোনালোকেও ভালকৈ জানে যে তেওঁলোক কেৱল বাকী আৰু ফাঁকিত যে চলি আছে আৰু বেছি দিন যে নচলে সেইটো সকলোৱে জানে। নিশ্চয় এইসকল আছিল কংগ্ৰেছৰ নেতাকৰ্মী আৰু তেওঁলোক এতিয়া যিহেতু আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে দলীয় কাম কাজ যেনে কেনেদৰে আগবঢ়াই নিব পাৰি তাৰ আচলতে আলোচনা কৰাত এইকেইদিন খুবেই ব্যস্ত হৈ পৰিছে আৰু তেওঁলোকে আশা কৰিছে যে কংগ্ৰেছক এবাৰ ৰাইজে আঁকোৱালি ল'ব। গতিকে আমি তেওঁলোকৰ লগত কথা পাতিবলৈ চেষ্টা কৰিলোঁ, তেওঁলোকৰ আমি মনৰ ভাৱ জানিবলৈ চেষ্টা কৰিলোঁ, আচলতে তেওঁলোকে পৰৱৰ্তী নিৰ্বাচনত কেনেদৰে আচলতে দলটিক আগুৱাই লৈ যাব সেই সবিশেষ কথাখিনি আমি তেওঁলোকৰ লগত পাতিলোঁ।